নমস্কাৰ সকলোকে পুনৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'ত কেনেদৰে আপোনালোকে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান এই আঁচনিখন কেনেদৰে নতুনকৈ এপ্লাই কৰিব পাৰিব সকলোখিনি প্ৰচেছ দেখুৱাম। তাৰ বাবে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, তেতিয়াহে আপোনালোকে অতি সহজতে বুজি পাব। আৰু যিসকলে মোৰ ভিডিঅ' প্ৰথমবাৰ চাই আছে, প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেলেগ বেলেগটো অন কৰি দিব, যাতে এনেধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' আপোনালোকে সকলোতকৈ প্ৰথমতে পায়। প্ৰথমে আপুনি নিজৰ মোবাইল নাইবা কম্পিউটাৰত যিকোনো এটা ব্ৰাউজাৰ অন কৰিব। অন কৰাৰ পিছত গুগলত ছাৰ্চ কৰি দিব আসাম কেৰিয়াৰ বুলি ছাৰ্চ কৰি দিব। ছাৰ্চ কৰাৰ পিছত আসাম কেৰিয়াৰ ডট কম যিটো অফিচিয়েল ৱেবছাইট আপোনালোকে ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত আত্মনিৰ্ভৰ আসাম 2023 ছাবমিট অনলাইন এপ্লিকেশ্যন আপোনালোকে ইয়াত ক্লিক কৰি দিব। তাৰপিছত তললৈ স্ক্ৰল ডাউন কৰিব। এতিয়া আপোনালোকে ইয়াত দেখা পাব যে অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ক্লিক হেয়াৰ, আপোনালোকে ইয়াত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকৰ সন্মুখত ইউজাৰ ফৰ্ম এখন ফুল খাব। আপোনালোকে ইয়াত ইউজাৰ ফৰ্ম এখন ফিল আপ কৰিব লাগিব। ইয়াত আপোনাৰ সম্পূৰ্ণ নামটো লিখি দিব, আপোনাৰ ইমেইল আইডিটো লিখি দিব আৰু আপোনাৰ ফোন নম্বৰটো লিখি দিব আৰু ইয়াত পাছৱৰ্ড এটা দি দিব। সেই পাছৱৰ্ডটো তলতো বহুৱাই দিব। তাৰপিছত কেপচাৰ কোডটো যেনেদৰে আছে ইয়াত তেনেদৰে চাই চাই বহুৱাই দিব। যাৰ আপোনালোকে চেণ্ড অটিপিত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকৰ ৰেজিষ্টাৰ মোবাইলত এটা অটিপি যাব, সেই অটিপিটো আপোনালোকে ইয়াত বহুৱাই দিব। যদি আপোনাৰ অটিপি নাহে তেনেহ'লে আকৌ পুনৰ ৰিচেণ্ট অটিপিত ক্লিক কৰি দিব। অটিপিটো বহোৱাৰ পিছত আপোনালোকে ছাবমিট অপশ্যনত ক্লিক কৰি দিব। এতিয়া আপোনালোকৰ সন্মুখত ৰেজিষ্ট্ৰেশ্যন ফৰ্ম এখন খোল খাব। দেখিছে ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ফৰ চিফ মিনিষ্টাৰ্ছ আত্মনিৰ্ভৰ অসম অভিযান, এই ফৰ্মখন আপোনালোকে ফিল আপ কৰিব লাগিব। ইয়াত আপোনালোকৰ নামটো অলৰেডি থাকিব। তাৰপিছত তলত আপোনালোকৰ দেউতাৰ নামটো বহুৱাই দিব আৰু ইয়াত আপোনালোকৰ জেণ্ডাৰটো চিলেক্ট কৰি ল'ব, মেল, ফিমেল, আদাৰ। তাৰপিছত আপোনালোকৰ কেটেগৰিটো চিলেক্ট কৰি ল'ব, আপোনালোকে কি কাষ্টৰ হয়, জেনেৰেল, এছ চি, অ' বি চি, এছ টি, এছ টি, পি, যিটো হয় সেইটো লৈ ল'ব। এতিয়া আপোনালোকে ইয়াত ডেট অফ বাৰ্থটো দিব লাগিব, তাৰ বাবে ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত ইয়াৰ অপশ্যনটো দেখাব, আপোনালোকে ইয়াত ক্লিক কৰি দিব। আপোনালোকৰ যিটো ইয়াৰ্ছ হয় সেই ইয়াৰ্ছটো লৈ ল'ব। তাৰপিছত আপোনালোকে মনটো ল'বলৈ কাৰণে আপোনালোকে ইয়াত ক্লিক কৰিব পাৰে। আপোনালোকৰ সোঁচাইডে ক্লিক কৰিলে সোঁচাইডে যাব আৰু বাওঁচাইডে ক্লিক কৰিলে বাওঁচাইডে যাব, যিটো হয় সেইটো লৈ ল'ব। তাৰপিছত ছেট অপশ্যনত ক্লিক কৰি দিব। ছেট অপশ্যনত ক্লিক কৰাৰ লগতে আপোনালোকৰ ডেট অফ বাৰ্থটো ইয়াত অট'মেটিক ছেট হৈ যাব আৰু আপোনালোকৰ ইয়াত পান কাৰ্ডৰ নম্বৰটো বহুৱাই দিব আৰু ইয়াত আধাৰ কাৰ্ডৰ নম্বৰটো বহুৱাই দিব। তাৰপিছত এমপ্লয়মেণ্ট এক্সচেঞ্জ নম্বৰটো বহুৱাই ভেৰিফাইড ক্লিক কৰি দিব। ভেৰিফাইড ক্লিক কৰাৰ লগতে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ যিমানবোৰ ডিটেইলছ আছিলে ইয়াত সকলোখিনি অট'মেটিক ফিল আপ হৈ যাব। তাৰপিছত ছিলেক্ট ছেক্টৰ ছিলেক্ট কৰিব লাগিব। প্লিজ ছিলেক্টত ক্লিক কৰিব, আপোনালোকৰ যিটো হয় সেইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত টাইপ অফ ট্ৰেডটো ছিলেক্ট কৰি ল'ব, ইয়াত ক্লিক কৰি দিব, যিটো হয় সেইটো আপোনালোকে লৈ ল'ব। মেনুফেক্টৰিং, ছাৰ্ভাইচ, ট্ৰেডিং, আদাৰ্ছ, যদি ইয়াত আপোনালোকৰ কোনো এটা নাই তেনেহ'লে আপোনালোকে আদাৰ্ছত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ যিটো হয় সেইটো ইয়াত আপোনালোকে লিখি দিব। যদি আপোনাৰ মুৰ্গী ফাৰ্ম আছে নাইবা ব্ৰইলাৰ ফাৰ্ম আছে, সেই ফাৰ্মৰ সৈতে আপোনালোকে ফটো তুলি ইয়াত আপলোড কৰিব লাগিব। মেক্সিমাম 20 KB ভিতৰত নাইবা 400 KB ভিতৰত আপোনালোকে ফটো কপি আপলোড কৰিব লাগিব। তাৰ বাবে আপোনালোকে ব্ৰাউজত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত
আপোনালোকৰ মোবাইলৰ পৰা বা কম্পিউটাৰৰ পৰা ফটোখন আপলোড কৰি দিব। এতিয়া আপোনালোকে পাৰ্মেণ্ট এড্ৰেছ উইথ মোবাইল নং এই ফৰ্মখন ফিল আপ কৰিব লাগিব। ইয়াত আপোনালোকৰ এড্ৰেছ লাইন ওৱান সম্পূৰ্ণ আপোনালোকৰ এড্ৰেছ বহুৱাই দিব, তাৰপিছত এড্ৰেছ লাইন টু সম্পূৰ্ণ এড্ৰেছখিনি বহুৱাই দিব, তাৰপিছত এড্ৰেছ লাইন থ্ৰী ফিল আপ কৰি দিব, তাৰপিছত আপোনালোকৰ ষ্টেটটো অট'মেটিক থাকিব আৰু ইয়াত আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। তাৰ বাবে প্লিজ ছিলেক্টত ক্লিক কৰিব, ইয়াত বহুতো ডিষ্ট্ৰিক্ট দিয়া আছে, যিটো ডিষ্ট্ৰিক্ট হয় সেইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত ইয়াত আপোনালোকৰ বিধানসভাটো ছিলেক্ট কৰি ল'ব, আপোনালোকৰ কোনটো বিধানসভা হয়। এতিয়া আপোনালোকে সাব ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব, ইয়াত বহুতো সাব ডিষ্ট্ৰিক্ট আছে, যিটো হয় সেইটো ছিলেক্ট কৰি ল'ব। আৰু যদি ইয়াত আপোনাৰ নিজৰ সাব ডিষ্ট্ৰিক্টটো নাই তেনেহ'লে আপোনালোকে তলত না অপশ্যনটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ পিনক'ডটো ইয়াত বহুৱাই দিব আৰু ইয়াত আপোনালোকৰ মোবাইল নম্বৰটো অট'মেটিক থাকিব আৰু ইয়াত আপোনালোকৰ ইমেইল এড্ৰেছটো থাকিব। তললৈ স্ক্ৰল কৰিব। এতিয়া আপোনালোকে ইয়াত হাইয়েষ্ট একাডেমিক কোৱালিফিকেশ্যন দিব লাগিব, তাৰ বাবে আপোনালোকে ডিগ্ৰী নেম ইয়াত ক্লিক কৰি আপোনালোকে ছিলেক্ট কৰি ল'ব। আপোনালোকে কিমানলৈকে পঢ়িছে সেইটো ছিলেক্ট কৰিব, আপ টু ক্লাছ টেন, মেট্ৰিকুলেশ্যন, হায়াৰ ছেকেণ্ডেৰী, গ্ৰেজুৱেশ্যন, আই টি আই, পলিটেকনিক, ডি পষ্ট গ্ৰেজুৱেশ্যন, প্ৰফেচনেল ডিগ্ৰী কৰ্ছ, যিটো হয় সেইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ নেম অফ দ্য কৰ্ছ, আপোনালোকে কোনটো কৰ্ছত আপোনালোকে গ্ৰেজুৱেট কমপ্লিট কৰিছে সেই কৰ্ছটো নাম ইয়াত দি দিব। তাৰপিছত ইয়াত আপোনালোকৰ ইউনিভাৰ্চিটি নামটো বহুৱাই দিব নাইবা বৰ্ডৰ নামটো বহুৱাই দিব। এতিয়া ইয়াত আপোনালোকে কলেজ অব্লিক ইনষ্টিটিউচনটো দিব লাগিব, আপোনালোকৰ কলেজৰ নামটো ইয়াত লিখি দিব নাইবা স্কুলৰ নামটো লিখি দিব। আপোনালোকে কেতিয়া কলেজ নাইবা হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছিলে বা মেট্ৰিক পাছ কৰিছিলে সেইটো আপোনালোকে ডেটটো লিখি দিব। তাৰপিছত ইয়াত আপোনালোকৰ পাৰ্চেণ্টেজটো বঢ়াই দিব। তাৰপিছত আপোনালোকে ইয়াত ডিভিজন অব্লিক ক্লাছটো ছিলেক্ট কৰি ল'ব লাগিব, প্লিজ ছিলেক্টত ক্লিক কৰি দিব। আপোনালোকে কোনটো ডিভিজনত পাছ কৰিছে সেইটো আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। তাৰপিছত তললৈ স্কলন কৰিব, ইয়াত ডিক্লেৰেশ্যন ফৰ্ম এখন থাকিব, আপোনালোকে ইয়াত পঢ়ি ল'ব। পঢ়ি লোৱাৰ পিছত আপোনালোকে ইয়াত ট্ৰিক মাৰ্ক দি দিব, ট্ৰিক মাৰ্ক দিয়াৰ পিছত আপোনালোকে প্ৰথমে ছেভ এজ গ্ৰাফত ক্লিক কৰিব, তাৰপিছত আপোনালোকে ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিব। পিছত এনেদৰে পপ আপ আহিব, আৰ ইউ চিয়'ৰ, ডু ইউ ৱান টু প্ৰচেছ, আপোনালোকে ইয়েছ অপশ্যনত ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ সন্মুখত ফাইনেল পেজখন এনেদৰে অ'পেন হ'ব, আপোনালোকে সকলোখিনি ডিটেইলছ চাই ল'ব আৰু যদি কিবা ভুল হৈ আছে আপোনালোকে শুদ্ধ কৰিব পাৰিব। সকলোখিনি যদি ঠিক আছে আপোনালোকে ছাবমিট অপশ্যনত ক্লিক কৰিব। ছাবমিট অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এখন একনলেজমেণ্ট ৰিচিপ্ট ওলাব, সেই ৰিচিপ্টখন আপোনালোকে প্ৰিণ্ট আউট অপশ্যনত ক্লিক কৰি আপোনালোকে কম্পিউটাৰ নাইবা মোবাইলত ছেভ কৰি ৰাখিব। দেখিছে এনেদৰে আপোনালোকে ছেভ কৰি ৰাখিব পাৰিব। আশা কৰোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পালে আৰু যিসকলে মোৰ ভিডিঅ'টো প্ৰথমবাৰ চাই আছে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেলেগ নোট কৰি দিব যাতে এনেধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' আপোনালোকে সকলোতকৈ প্ৰথমতে পায়। আজিলৈ বাই বাই, নেক্সট ভিডিঅ'ত পুনৰ লগ পাম।